আজি এটা নতুন ভিডিঅ'কন টিভি আহিছে 14 ইঞ্চি পোৰ্টেবল টিভি হয় ভিডিঅ'কন ইয়াৰ বেমাৰটো দেখিব পাৰিছে এইটো ৰিটেস্টাৰ ৰুলিং আহি আছে এইটো আমি ঠিক কৰিম এইটো বেমাৰ দেখিব পাইছে অলপ মেগনেটো হৈ আছে আৰু লগতে এইটো ৰুলিংটো আহি আছে এনেকুৱা হৈ আছে ইয়াৰ বেমাৰটো হ'ল প্ৰথম খুলি লওঁ তাৰপিছত চাম প্ৰথম নটকেইটা খুলি লওঁ কামটো কৰি আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব তেতিয়া মোৰ ভিডিঅ'বোৰ মই যেতিয়া আপলোড কৰোঁ তেতিয়া প্ৰথমে পাব আপোনালোকে এতিয়া টিভিটো খোলাটো হৈ গৈছে বেমাৰটো ওলাই এইটো বেমাৰ বিশেষকৈ হয় বেছবৰ্ডত যোনটো কালাৰ ট্ৰানজিষ্টৰকেইটা 180 ভল্টেজটো যেতিয়া নাপায় যেতিয়া ভল্টেজটো ড্ৰপ মাৰিলে এইটো বেমাৰ হয় ৰিটেষ্ট লাইন আহি যায় স্ক্ৰীনত প্ৰথম এতিয়া মই PTCটো চাই ল'ম বেছটো চাই পিনি বেছটো চাই ল'ম আৰু লগতে এই PFটো গৈ আছে স্ক্ৰীনৰ যোনটো EST পাই স্ক্ৰীনৰ PFটো হেৰি আছে এইটো মামৰি ধৰি ছিগি যায় এইটো কাৰণেও এটা পাতলা ৰুলিং আহি থাকে কিন্তু পিকচাৰ আহি থাকে তেতিয়া এতিয়া প্ৰথম PTCটো এইটো খুলি ল'ম এইটো PTC মানে অলপ মেগনেট হৈ আছে PTCটো সেই জ্বলি থকা নিচিনা লাগিছে কাৰণে সলাই দিম মেইন বেমাৰটো আছে আপোনাৰ বেছবৰ্ডত যিটো কালাৰ IC তিনিটা থাকে ৰেড গ্ৰীণ ব্লু ৰেড কেথত ব্লু কেথত গ্ৰীণ কেথত RGB বুলি কয় তাৰ মানে ট্ৰানজিষ্টৰ দুটা বেয়া আছে মই চেক কৰি চালোঁ মানে ভল্টেজটো মানে 180টো ড্ৰপ মাৰি দিয়ে বেছবৰ্ডলৈ EST পৰা ওলাই যায় কিন্তু ট্ৰানজিষ্টৰত সোমোৱাৰ আগত ৰেজিষ্টেঞ্চ তিনিটা থাকে ৰেজিষ্টেঞ্চ মানে দুটাটো পূৰা হিট হৈ গৈছে প্ৰথম মই PTCটো খুলি লওঁ আৰু নিজে ভিডিঅ' কৰি থকা হয় অসুবিধা হয় মানুহ মানে কি নিজে এখন হাতে ধৰি এখনতে কৰিবলৈ অসুবিধা হৈ যায় এইটো এই ট্ৰানজিষ্টৰকেইটা বেয়া আছে এই দুটা সলাই দিলোঁ মই এই হাতত থকাকেইটা পুৰণা হয় ইটোকেইটা লগোৱা হৈ গ'ল আৰু এইটো দেখিছে PFটো আপোনাৰ কি হ'ল মই এইটো চাইডে লগাই দিলোঁ চফা কৰি স্ক্ৰীন দেখা পাইছে ধুনীয়া হৈ গ'ল এইটো AV আহিছে এইটো অটো ইফালে দেখিছে বেমাৰটো মানে কি ট্ৰানজিষ্টৰত 180 ভল্টেজ যেতিয়া ড্ৰপ মাৰে তেতিয়া এইটো মোৰ বেমাৰটো আহি যায় এইটো দেখিব পাইছে ইয়াত এতিয়া আপোনাৰ ট্ৰানজিষ্টৰ দুটা এটা PTCটো চেঞ্জ কৰা হয় ধন্যবাদ বস্তুকেইটা দেখাই দিছোঁ কি সলালোঁ এইটো PTCটো সলালোঁ আৰু বেছবৰ্ডৰ ইয়াত ট্ৰানজিষ্টৰ দুটা আৰু যোনটো PFটো আগৰটোৱে আছে সেই চফা কৰি পিনি লগাই দিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাবলৈ ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো